100 লিটাৰৰ ডিচি ফ্ৰিজ আগৰটো যোনটো আছিল সেইটোৰ লগত সেম কিন্তু ইয়াত দুটামান নতুন ফিচাৰ আহিছে নতুন বস্তু দুটামান দিছে বস্তুটো খুলি চাম ইয়াত এই গ্লাছখন ভাল লাগিছে স্লাইডিং টানিলে বন্ধ হৈ যায় বস্তু ৰাখি টানি বন্ধ কৰি থব পাৰিব আপুনি মই কানেক্টৰটো কানেক্ট কৰি আছো এইটো ফ্ৰিজ এচি ডিচি দুটাটো কানেক্ট কৰি চলাব পাৰি গ্ৰিড কানেকশ্যন দিও চলাব পাৰি মই গ্ৰিড কানেকশ্যন দি পেলাই চলাম ফ্ৰিজটো চাই থাকিব এইটো চিআৰটো 24 ভোল্টৰ চাৰ্জ কণ্ট্ৰোলাৰ এইটো ইয়াৰ লগতে আহে মই ইয়াত গ্ৰিড কানেকশ্যন দিছোঁ গ্ৰিড কানেকশ্যন দি বস্তুটো মই চলাই চাম অন কৰাৰ পিছত ডিসপ্লে অন হ'ল ইয়াত গ্ৰীণ লাইটটো জ্বলিছে মানে বস্তুটো ষ্টাৰ্ট হৈ গ'ল